পাওরা উৎসবের আরম্ভ হল নলবারীর ঐতিহাসিক আরিকুচির ভঠেলি উৎসব। রজা আরিমত্তর দিনরে পৰা চলি অহা আরিকুচি ভঠেলি উৎসবত দেখা যায় সম্প্রীতি আর একতার নিদর্শন। এতিয়া বহাগর বতর, রঙালীর এই সময়সাতেই আরম্ভ হয় নামনি অসমৰ এক সম্প্রীতির উৎসব ভঠেলি। একতা স্নেহ সম্প্রীতির উদ্দেশ্যে নামনি অসমৰ ভিন্ন প্রান্তত অতীজরে পৰা চলি আহিছে ভঠেলি উৎসব। আন আন প্রান্তর লগতে নলবাৰীতো ভিন্ন প্রান্তত আরম্ভ হয়েছে ভঠেলি উৎসব। বহাগৰ ন তারিখে প্রতি বছরে নলবাৰীৰ আৰিকুচিত পালন কৰি অহা হৈছে ভঠেলি উৎসব। লোকবিশ্বাস অনুসৰি 1300 শতিকাত কামৰূপৰ ৰজা আৰিমত্তই যেতিয়া উত্তৰ কামৰূপৰ এই আৰিকুচিলৈ চিকাৰ কৰিবলৈ আহিছিল, তেতিয়াৰ পৰাই এই আৰিকুচি গাঁওখনৰ জন্ম হোৱা বুলি অঞ্চলটোৰ জ্যেষ্ঠসকলে জ্ঞাত কৰায়। ৰজা আৰিমত্তই নলবাৰীৰ আৰিকুচিত অহাৰ পিছৰে পৰা অঞ্চলটোত পাওৰা উৎসৱেৰে পালন কৰি আহিছে ভঠেলি উৎসৱৰ। উল্লেখযোগ্য যে যুগ যুগ ধৰি চলি অহা এই ঐতিহাসিক আৰিকুচি ভঠেলি উৎসৱত দুখন গাঁৱৰ পৰা বিভিন্ন সজ্জাৰে সজ্জিত কৰি তুলি দুডাল বাহক ধৰ্মীয় শোভাযাত্ৰাৰে লোকসকলে আৰিকুচিৰ ভঠেলি স্থানত প্ৰতিষ্ঠাপন কৰি আহিছে। এডাল দৰা সাজত আনডাল বাহক কইনা সজাই প্ৰতিষ্ঠা কৰি যুগ যুগ ধৰি চলি আহিছে পূজা অৰ্চনা। আৰু এই উৎসৱক পাওৰা উৎসৱেৰে নামাকৰণ কৰি লোকবিশ্বাসত হৈ আহিছে উক্ত অঞ্চলটোত। আনহাতে উক্ত ভঠেলি উৎসৱত সন্ধিয়ালৈ হাজাৰ হাজাৰ লোকৰো সমাগম হয়, য'ত ভঠেলি উৎসৱটিৰ জৰিয়তে বিভিন্ন ঠাইত থকা লোকসকলে এই দিনটোত একত্ৰিত হৈ উদযাপন কৰে। সমান্তৰালভাৱে এই ভঠেলি উৎসৱত বিভিন্ন বিপণী আদিৰ সমাগম হোৱাৰ লগতে গ্ৰামাঞ্চলৰ শিমলু গছৰ তোলা বিক্ৰীৰো এক অভিলেখ হয় উক্ত ভঠেলিৰ দিনা। আৰিকুচিৰ ভঠেলিটো ঐতিহাসিক ভঠেলি, আৰম্ভ কেতিয়া হৈছে এই কথাটো আমাৰ জ্ঞাত নহয়। প্ৰায় 1300 শতিকামানৰ পৰা আমাৰ কামৰূপৰ ৰজা আৰিমত্তৰ দিনৰ পৰা আৰিকুচি গাঁওখনৰ সৃষ্টি হৈছিল। আৰু তেতিয়াৰ পৰাই এই আৰিকুচি ভঠেলিটো চলি আহিছে পৰম্পৰাগতভাৱে। আৰু এই ভঠেলিটোৰ লগত জড়িত আমাৰ 3খন গাঁৱৰ 3টা পাওৰা উঠিছিল আমি জনাত হেৰি কৰে, কিন্তু আমাৰ 2খন গাঁও বনমাজা আৰু আৰিকুচি এই 2খন গাঁৱৰ মানুহখিনিয়ে লগ হৈ ইয়াতে পাওৰা উৎসৱটো পালন কৰে। এই উৎসৱটোৰ জৰিয়তে আমাৰ মানুহখিনিৰ মাজত বছৰটোত এদিনৰ কাৰণে হ'লেও আমাৰ মানুহখিনিয়ে লগ হয় আৰু সামগ্ৰিকভাৱে তেওঁলোকৰ লগত যিটো আমাৰ মানসিক সম্পৰ্ক, বিভিন্ন কৃষ্টিৰ সম্পৰ্ক, মনৰ আদান প্ৰদান, কাৰোবাৰ মনত যদি কিবা ভাল ভাৱ বেয়া ভাৱ আছে এই কথাবিলাকৰ আদান প্ৰদান হৈ মানুহখিনিৰ মাজত এটা এই আনন্দময় পৰিস্থিতিৰ সৃষ্টি কৰিব পৰা জোখাই এটা উৎসৱ হয়। এই উৎসৱটো ভঠেলি উৎসৱ বুলি কোৱা হয়। আৰু ভঠেলিটো ভঠালি আৰু এই তাতে পাওৰা তোলা হয়। উৎসৱটোৰ কথা অলপ পিছত কৈ আছোঁ। পাওৰাটো আমাৰ এনেকুৱা, বেলেগত এই পাওৰাটো হেৰিটো নাই, আমাৰ ইয়াতে দুডাল বাঁহ লগ কৰি এডাল বাঁহৰ ওপৰত এডাল বাঁহ জোৰা দি এই বাঁহটোক বিভিন্ন ধৰণে সাজি কাচি কাপোৰ মেৰিয়াই বিভিন্ন চোঁৱৰ মেৰিয়াই কাপোৰ মেৰিয়াই বিভিন্ন বিহুৱানেৰে অলংকৃত কৰি খুব উৎসাহেৰে আৰু বৰ শ্ৰদ্ধাৰে তাক উত্তোলন কৰা হয়।